নমস্কাৰ মই আপিল ৰহমান আৰু স্বাগতম জনাইছো এই ইউটিউব চেনেললৈ আজি আমি পঢ়িম ক্লাছ 10 ৰ ইংৰাজীৰ ইংলিছৰ যিখন তোমালোকৰ কিতাপ আছে ফাৰ্ষ্ট ফ্লাইট তাৰে আজি আমি চেপ্টাৰ 2 টো কৰিম চেপ্টাৰ 2 নেলসন মেন্ডেলা লং ৱাক টু ফ্ৰীডম সো এইটো পাঠ কোনে লিখিছে নিজে মেন্ডেলাই লিখিছে গতি নেলসন মেন্ডেলা বুলি আছে কিন্তু যদি নেলসন মেন্ডেলাৰ ফুল ফৰ্মটো আহে বা সম্পূৰ্ণ নামটো আহে যেহেতু তোমালোকৰ 50% MCQ থাকিব গতিকে ইয়াৰ পৰা তোমালোকৰ দুটা MCQ আৰু 2 নম্বৰী প্ৰশ্ন দুটা থাকে ঠিক আছে সো আজি পাঠৰ ভিতৰৰ পৰা জেনাৰেলি 2 নম্বৰৰ প্ৰশ্ন বনাই দিয়া আৰু MCQ বনাই দিয়া সেই কাৰণে মই ধুনিয়াকৈ MCQ আৰু পাঠৰ ভিতৰৰ প্ৰশ্ন মই বনাই দিছো তোমালোকে ভিডিওটো শেষলৈকে চাই থাকিবা সো এইটো পাঠ লিখিছে কোনে নেলসন মেন্ডেলা লিখিছে আৰু নেলসন মেন্ডেলাৰ সম্পূৰ্ণ নাম অৰ্থাৎ ৰিয়েল নামটো হৈছে নেলসন ৰলিহালালা মেন্ডেলা কেনেকুৱা নাম নহয় জানো গতিকে যি কি নহওক সাউথ আফ্ৰিকাৰ আছিল সো তোমালোকে প্ৰথমত চাবা আমি প্ৰথমত পাঠ ভিত্তিক যি প্ৰথমত আছে অৰাল কম্প্ৰিহেনছনত প্ৰথমে চাবা তোমালোকে পেজ নম্বৰ 18ত অৰাল কম্প্ৰিহেনছন চেক দি আছে প্ৰথমত আমি এই কেইটা পাঁচটা প্ৰশ্ন দি আছে পাঁচটা প্ৰশ্নৰ উত্তৰ কৰি লওঁ তাৰ পিছত আমি এক্সট্ৰা MCQ আৰু এক্সট্ৰা প্ৰশ্ন আমি চাম ঠিক আছে তোমালোকে ভিডিওটো লাইক কৰিবা দে লাইক নকৰিলে ভাল নালাগে কিয়নো ইমান কষ্ট হয় ভিডিওবোৰ বনাওঁতে নিজে এইবিলাক টাইপ কৰি লিখি আনিছো যি কি নহওক আমি ফাৰ্ষ্ট প্ৰশ্ন দিছে এনসাৰ বিলাক মই একেবাৰে শৰ্ট কে দিছো যাতে তোমালোকৰ প্ৰেছাৰ নপৰে লোড নপৰে যেনেকুৱা এক নম্বৰ প্ৰশ্ন দিছে যে হোয়াৰ ডিড দা সেৰিমনিজ টেক প্লেস মানে সেৰিমনি যেটো ফাংচন হৈছিল ফাংচনটো কত হৈছিল এইটো কৈছে আৰু লগতে দিছে যে ক্যান ইউ নেম এনি পাব্লিক বিল্ডিংস ইন ইন্ডিয়া দ্যাট আৰ মেড অফ স্যান্ডস্টোন যাম ইন্ডিয়াত তেনেকুৱা ধৰণৰ বিল্ডিং আছে না যেটো স্যান্ডস্টোনেৰে তৈয়াৰী অৰ্থাৎ স্যান্ডস্টোন মানে সিমেন্ট অৰ্থাৎ মাটি আৰু শিলেৰে তৈয়াৰী আমি আনসাৰটো কৰিম এক নম্বৰৰ কাৰণে যে দা ceremonies took place in the campus of the Union Building of Pretoria গতিকে কত হৈছিল ইউনিয়ন বিল্ডিং প্ৰিটৰিয়াত হৈছিল খুব ইম্পৰ্টেন্ট MCQ কাৰণে আহিব পাৰে আৰু ইন্ডিয়াৰ লগত তুলনা কৰিব দিছে আমি লিখিম যে হুইচ গতিকে এটি কত আছে হুইচ ওয়ার অ্যাটেন্ডেড বাই ডিগনিটারিজ এন্ড লিডার্স অফ মেনি নেশন তাতে বহুত নেশনৰ তাতে মানুহ থাকে লগতে ইন ইন্ডিয়া ৰাষ্ট্ৰপতি ভৱন এন্ড ৰেড ফৰ্ট আৰ বিল্ডিংস মেড অফ ৰেড ষ্টন গতিকে ৰেড ষ্টনটো ৰাষ্ট্ৰপতি ভৱন আৰু যি আমাৰ ৰেড ফৰ্ট আছে এইটো যি স্যান্ডস্টোন আছে এইটো আমাৰ তেনেকুৱা ধৰণৰ উল্লেখ ঠিক আছে গতিকে স্যান্ডস্টোন ইয়াত হৈছে ৰেড স্যান্ডস্টোন ইউজ কৰিছে এটা 2 নম্বৰ প্ৰশ্ন যে ক্যান ইউ সে হাউ 10th মে ইজ এন অটম ডে ইন সাউথ আফ্ৰিকা এইটো ইম্পৰ্টেন্ট আহে MCQ কাৰণে যে অটম ডে কিমান তাৰিখে পালন কৰিছে সাউথ আফ্ৰিকাত গতিকে 10 মে আৰু লগতে প্ৰশ্নটোৰ উত্তৰ কৰিম আমি যে এ সাউথ আফ্ৰিকা is in the southern hemisphere may fall in the autumn season thus 10 May is an autumn day যেহেতু যি সাউথ আফ্ৰিকা আছে সাউথ আফ্ৰিকাটো কোনটো সাউথার্ন হেমিস্ফিয়াৰত পৰে আমি ক্লাস 6 ত পাই আইছো সাউথার্ন হেমিস্ফিয়াৰ নর্থার্ন হেমিস্ফিয়াৰ মানে সাউথ ফালে থাকে দক্ষিণ ফালে পৰাৰ কাৰণে তাতে কি অটম যেটো থাকে অটম পৰে সেই কাৰণে 10 মে অটম পৰাৰ কাৰণে 10 মেটো অটম ডে পালন কৰা হয় এটা 3 নম্বৰ প্ৰশ্ন at the beginning of his speech Mandela mentioned an extraordinary human disaster যেতিয়া নেলসন মেন্ডেলাই ভাষণ দি আছিল তেতিয়া কৈছিল যে an extraordinary human disaster মানে বেলেগ টাইপৰ মানুহৰ বাবে ক্ষতিসাধক হৈছে গতিকে এতিয়া কৈছে যে what does he mean by this গতিকে এইটো কি বুজাইছে যে মানুহৰ বহুত ক্ষতি হৈ আছে এইটো কি বুজাইছে আৰু কৈছে যে what is glorious human achievement he speaks of at the end মানে যি গ্লোৰিয়াছ এচিভমেন্ট মানুহৰ আছে যে এই মানুহে এইবিলাক কৰিছে গতিকে কি কৈছিল তাৰ বিষয়ে এইবিলাক লাষ্টত যেতিয়া ভাষণৰ লাষ্টত সেইটোৰ কাৰণে আমি উত্তৰ কৰিম যে বাই এন এক্সট্ৰাঅৰ্ডিনাৰী হিউম্যান ডিজাস্টাৰ মেন্ডেলা মিন্স টু ষ্টেট দা প্ৰেক্টিছ অফ আপাৰহেড ইন সাউথ আফ্ৰিকা গতিকে এক্সট্ৰাঅৰ্ডিনাৰী যেটো হিউম্যান ডিজাস্টাৰ যেটো আছিল এইটো আপাৰহেড যিবিলাক আছিল সাউথ আফ্ৰিকাৰ সেইবিলাকৰ কথা কৈছে মানে এইবিলাক যি লোৱাৰ ক্লাছ অফ পিপল আছিল অফিচাৰ বিলাকে এইবিলাকক জ্বলাইছিল ঠিক আছে টৰ্চাৰ কৰিছিল তাৰপিছত during this there was a racial segregation based on color and the black suffered a lot গতিকে এইখিনি সময়ত যিবিলাক অফিচাৰ আছিল কলা মানুহ যিবিলাক আছিল কলা মানুহক দাম দিয়া নাই পাত্তা দিয়া নাই ঠিক আছে সেইবিলাকক বহুত ক্ৰিটিসিজম কৰিছিল ৰেচিয়েল মানে ক্ৰিটিসিজম কৰিছিল ঠিক আছে ৰেচিয়েল সেগ্ৰিগেশন মানে কালাৰ যি আছিল বগাবিলাক আৰু কলাবিলাক বেলেগ ভাবে চাইছিল তাৰপিছত they were not allowed to demand freedom or any right গতিকে যিবিলাক কলা মানুহ আছিল ব্ল্যাক পিপল আছিল এইবিলাক যি অধিকাৰ আছে অধিকাৰৰ কাৰণে কোনো ডিমান্ড কৰিব পৰা নাই যি দিছে হেইটোৱে লব লাগিব তাৰপিছত মেন্ডেলা হিমসেলফ ডিড স্পেন্ড মেনি ইয়াৰ্স অন ইনফৰ্মাস ৰিবেন আইল্যান্ড গতিকে মেন্ডেলা কত আছিল বহুত বছৰ আছিল ৰবেন আইল্যান্ডত আছিল গতিকে কত আছিল মেন্ডেলা এইটো কোনটো আইল্যান্ডত আছিল MCQ আহিব পাৰে গতিকে ৰবেন
আইল্যান্ডত আছিলে তাৰপিছত এইটো আইসল্যান্ড নহয় দে আইল্যান্ড তাৰপিছত এজ এ প্ৰিজনাৰ হোয়াৰ হি ওয়াজ বিটেন মিছৰিলি গতিকে তাতে প্ৰিজনাৰ হিচাপে আছিলে জেলৰ কেদি হিচাপে তাৰপিছত লিখিম যে হি কনসিডাৰেড ইট এজ great glorious human achievement that a black person become the president of a country where the blacks were not even considered human beings and were treated badly গতি পিছলৈ কি নেলসন মেন্ডেলাই প্ৰেসিডেন্ট হৈছিলে যত কি কলা মানুহক দেখিবলৈ পোৱা নাই কিন্তু তাতে কি প্ৰেসিডেন্ট হৈ দেখুৱাইছে বহুত যুজিছে ঠিক আছে গতি হেইটো কথা কৈছে এট দা এন্ডত এইটো এ গ্লোৰিয়াস হিউম্যান অ্যাচিভমেন্ট আছিলে এটা 6 নম্বৰ প্ৰশ্নটো দিছে যে হোৱাট ডাজ মেন্ডেলা থ্যাংক দা ইন্টাৰনেশ্যনেল লিডাৰ ফৰ গতিকে যি ইন্টাৰনেশ্যনেল অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় যিবিলাক লিডাৰ আছিলে যিবিলাক পলিটিচিয়ান আছিলে যেনেকৈ আমাৰ মোদী আমেৰিকা ট্ৰাম্প এইবিলাকৰ সন্মুখত তেনেকুৱা তেতিয়াৰ যুগত তেনেকুৱা আছিলে বেলেগ মানুহ আছিলে গতিকে তেতিয়াৰ সন্মুখত কি কৈছিলে থ্যাংক মানে কি ধন্যবাদ জনাইছিলে আমি আনসাৰ কৰিম যে মেন্ডেলা ফেল্ট ভেৰি privileged to welcome the international leaders at the swearing in ceremony because not too long ago the South Africans were considered outlaws. He thus thanked all of them for having come to witness the historical ceremony. This was a gesture of international recognition to a newly born free democratic nation and it could be considered as a common victory for justice, peace and human dignity. So গতিকে সকলোকে ধন্যবাদ জনাইছিলে থ্যাংক ইউ জনাইছিলে থ্যাঙ্কস জনাইছিলে যে আপোনালোকে ইয়াত আহিছে আমি যি ভিক্টৰি পাইছো আমাৰ কলা মানুহক যে আমি ভিক্টৰি পাইছো আমি কলা মানুহ প্ৰেসিডেন্ট হৈছে এতিয়া যি ইনজাস্টিস আছিলে যে বগা মানুহ ভাল কলা মানুহ বেয়া সেইবিলাক এতিয়া নহোৱা হ'ব আৰু ইন্টাৰনেশ্যনেল সন্মুখত যিবিলাক লিডাৰ আছিলে সেইবিলাকক কৈছিলে আৰু সকলোৱে জানি পাইছে বস্তুটো যে আমি আমাৰ সাউথ আফ্ৰিকাত সববিলাক এতিয়া ঠিক হৈছে এতিয়া 5 নম্বৰ প্ৰশ্ন যে হোয়াট আইডিয়াস ডাজ নেলসন মেন্ডেলা সেট ফর দ্য ফিউচার ইন সাউথ আফ্রিকা আমি উত্তর কৰিম যে নেলসন মেন্ডেলা কি আইডিয়া কৰিছিল যে ফিউচাৰৰ কাৰণে ভৱিষ্যতৰ কাৰণে কি যেনেকৈ আমাৰ বৰ্তমান মোদী সৰকাৰ আছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া কি কৰিব আমাৰ ইণ্ডিয়া কেনেকৈ উন্নতি কৰিব হেইটোৰ কথা চিন্তা চৰ্চা কৰিব নেক্সট জোনে পিএম হ'ব তেৱে চিন্তা চৰ্চা কৰিব ঠিক আছে সো গতিকে আমি ইয়াৰ কাৰণে আনসাৰ কৰিম তেতে নেলসন মেন্ডেলা প্ৰেসিডেন্ট আছিলে সো আনসাৰ কৰিম যে নেলসন মেন্ডেলা সেট দ্য আইডিয়ালস of liberating people from bondage of poverty গতিকে যি poverty অৰ্থাৎ যি দৰিদ্ৰতা আছিল হেতু দূৰ কৰাৰ কাৰণে চেষ্টা কৰিব আৰু দূৰ কৰিব তাৰপিছত deprivation and suffering যিবিলাক poverty যিবিলাক দৰিদ্ৰত ভোগী আছে হিবিলাকক দূৰ কৰিব হেতু তাৰপিছত he also set the ideal for a society where there would be no discrimination based on gender or racial origins মানে এইটো কথা কি বুজাইছে যে যত লিঙ্গ যে লৰা ছোৱালী কলা বগা হিবিলাক যিবিলাক বৈষম্যত থাকে হিবিলাক দূৰ কৰিব হিবিলাক আৰু না থাকে ৰেচিয়েল অৰিজিন হিবিলাক না থাকে সবে একে ঠিক আছে হেইটোৱে নেলসন মেন্ডেলাই কৰিছিল এতিয়া মই তোমালোকে সব ইম্পৰ্টেন্ট এইবিলাক প্ৰশ্ন যে এক্সট্ৰা কোশ্চেন আনসাৰ ভেৰি ভেৰি ইম্পৰ্টেন্ট প্ৰথম আমি এমসিকিউ চাই লওঁ তাৰপিছত আমি এক্সট্ৰা 2 নম্বৰ 3 নম্বৰ প্ৰশ্ন চাই লম এক্সট্ৰা কে বনাই দিছো ঠিক আছে তোমালোকে চোৱা 1 নম্বৰ এই কাৰণে মই কলা ৰং দি দিছো এইবিলাক এক্সট্ৰা 1 নম্বৰ প্ৰশ্ন যে হোৱাট ওয়াজ মেন্ডেলাস ভিজন ফৰ সাউথ আফ্ৰিকাস ফিউচাৰ গতিকে সাউথ আফ্ৰিকাস ফিউচাৰৰ কাৰণে তোমালোকে চাবা যে আমি 5 নম্বৰ প্ৰশ্নটো বলে তেনেকুৱা ধৰণৰ এমসিকিউ আহে গতিকে কি আছিল ভিজনটো এতিয়া আমি পালো কি যে এ ডেমোক্ৰেটিক হ'ব আৰু নন ৰেচিয়েল হ'ব কত আছে অপচন বি হ'ব শুদ্ধ উত্তৰ এ ইউনাইটেড নন ৰেচিয়েল এণ্ড ডেমোক্ৰেটিক সোসাইটি গতিকে অপচন বি হ'ব এইটো আছিল ফিউচাৰৰ কাৰণে নেলসন মেন্ডেলা এটাই ভাবিছিলে ঠিক আছে এতিয়া অপচন বি ইজ দা কারেক্ট আনসার 2 number প্রশ্ন যে the ceremonies taking place in the sandstone amphitheater of Pretoria refer to the celebration of South Africa dash and dash government গতি কি গভর্নমেন্ট ওপৰটো ধৰা একে গতি তোমালোকে সাবা কোশ্চেন বিলাক কিন্তু ঘুৰাই পকাই আহে আনসারটো সেমে হ'ব গতি কি হ'ব ডেমোক্ৰেটিক প্ৰথমত হ'ব তাৰপিছত নন ৰেচিয়েল অৰ্থাৎ এইটো বি হ'ব গতি এই কথাৰ মনত ৰাখিবা ডেমোক্ৰেটিক আৰু নন ৰেচিয়েল এইটো ঘুৰাই পকাই আহিব পাৰে ঠিক আছে এই দুটা কথা মনত ৰাখিবা এতিয়া 3 নম্বৰ প্ৰশ্ন যে ফাইন্ড দা ইনকারেক্ট স্টেটমেন্ট অর্থাৎ ভুল স্টেটমেন্ট বাছি ওলাব গৈছে ইনকারেক্ট ঠিক আছে পৰীক্ষাত গৈ ভুল নকৰিবা ইনকারেক্ট এনেকৈ থাকিব দাগ দি লবা যে এইটো ইনকারেক্ট অর্থাৎ অশুদ্ধটো আমাক বাছি ওলাব লাগে এ দিছে অন দা ডে অফ ইনগ্ৰেশন মেন্ডেলা ওয়াজ ওভাৰহেল্মড
উইথ এ সেন্স অফ ফ্রিডম গতিকে এইটো ইনকাৰেক্ট হৈ আছে এইটোৱে ভুল হৈ আছে ঠিক আছে গতিকে এনসাৰ হ'ব এইটো কিয়নো তেওঁ সেন্স অফ ফ্রিডম নাছিল সেন্স অফ হিষ্টৰীহে আছিলে গতিকে ইয়াত হিষ্টৰী থাকিলে শুদ্ধ হ'লে হয় গতিকে ফ্রিডম নাছিলে গতিকে এইটো ভুল হ'ব অপচন এ হ'ব শুদ্ধ উত্তৰ বাকি বি নম্বৰ যি কৈছে অন দ্য ডে অফ ইনগ্ৰেশ্যন মেণ্ডেলা ৱাজ অভাৰহেল্মড উইথ এ সেন্স অফ হিষ্টৰী গতিকে এইটো ঠিক আছে হিষ্টৰী আছিলে ফ্রিডম নাছিলে তাৰপিছত সি নম্বৰ যে মেণ্ডেলাছ কাণ্ট্ৰি ইজ ৰিচড ইন মিনাৰেলছ এণ্ড জেমছ এইটোৱে ইম্পৰ্টেণ্ট এম চিৰ কাৰণে আহে গতিকে মিনাৰেলছ আৰু জেমছৰ কাৰণে বিখ্যাত আছিলে ফেমাছ আছিলে তাৰপিছত ডি নম্বৰো ঠিকে আছে মেণ্ডেলাছ কাণ্ট্ৰি ইজ ৰিচ ইন এগ্ৰিকালচাৰৰ কাৰণেও ঠিকে আছিলে গতিকে অপশ্যন হৈ যাব অপশ্যন এ হৈ যাব শুদ্ধ উত্তৰ এইটো হ'ব ইনকাৰেক্ট ঠিক আছে ফ্ৰীডমৰ কথা ইয়াত উল্লেখ কৰিছে এতিয়া 4 নম্বৰ প্ৰশ্ন যে apartheid is a political system that separates people according to their deaths গতিকে যেটা apartheid আছিল ওপৰৰ যিবিলাক অফিচাৰ আছিল এইবিলাক মানুহবিলাকক সেপাৰেট কৰিছে কিহৰ ওপৰত জেন্ডাৰ নে ৰেস সৰি ইয়াত ভুলতে জেন্ডাৰ দি দিছো জেন্ডাৰ নহয় ৰেসৰ ওপৰত ঠিক আছে according to their race হ'ব জেন্ডাৰ ৰিলিজন ল্যাঙ্গুৱেজ নহয় ৰেস হ'ব অপচন ডি হ'ব শুদ্ধ উত্তৰ 4 নম্বৰৰ প্ৰশ্নৰ উত্তৰ হ'ব ৰেস যি ৰেস আছিল দৌৰাদৌৰি বা কোনে আগত যাব পাৰে তাৰ ওপৰত যি উচ্চ পদস্থত আছিল তাকে কি কৰিছিল সেপাৰেট কৰিছিল ঠিক আছে গতি ৰেস হ'ব অপচন ডি হ'ব শুদ্ধ উত্তৰ ঠিক আছে ডি ইয়াত ভুলতে মই সি দিছো ডি হ'ব শুদ্ধ ৰেস এতিয়া 5 নম্বৰ প্ৰশ্ন ইন লাইফ এভৰি ম্যান হ্যাজ টুইন অব্লিগেশন হোৱাট ইজ অ্যানাদাৰ ওয়ার্ড ফৰ অব্লিগেশন গতিকে টুইন অব্লিগেশন মানে দুটাকে ডিউটি থাকিব আমাৰ নেলসন মেণ্ডেলাই কৈছিল গতিকে এতিয়া যে অব্লিগেশন মানে কি বুজাইছে গতিকে অব্লিগেশন মানে ডিউটি বুজাইছে ঠিক আছে গতিকে ডিউটি অপচন বি ইজ দ্য কারেক্ট আনসার এটা 6 নম্বৰ প্ৰশ্ন the day was symbolized for me by the playing of our two national anthem what was the occasion when two national anthem were being played so গতিকে আমাক কৈছে যে যেতিয়া the day was symbolized for playing of our two national anthem অর্থাৎ দুটাকে ন্যাশনাল অ্যান্থেম গাইছে সেইদিনা গতিকে হেতু কৈছে এতিয়া যে কোনটো বা কিহৰ কাৰণে হেতু ন্যাশনাল অ্যান্থেমটো গোৱা হৈছে আমাক অপচন এ দিছে ইট ওয়াজ দা সোয়ারিং ইন সেরিমনি অফ মেণ্ডেলা গতিকে এইটোই ঠিক আছে অপচন এ হ'ব সোয়ারিং সেরিমনি আছিল মেণ্ডেলাৰ কাৰণে গতিকে অপচন এ হ'ব শুদ্ধ উত্তৰ বাকি কিটা নহব গতিকে অপচন এ ইজ দা কারেক্ট আনসার 6 নম্বৰটোৰ কাৰণে এটা 7 নম্বৰ প্ৰশ্ন স্টেটমেন্ট টাইপৰ প্ৰশ্ন যে স্টেটমেন্ট 1 দিছে অন দা ডে অফ দা ইনগ্ৰেশ্যন নেলসন মেণ্ডেলা ওয়াজ ওভাৰহেল্মড উইথ এ সেন্স অফ হিষ্টৰী গতিকে হিষ্টৰীৰ কাৰণে আছিল গতিকে এইটো ঠিক আছে দেখিছে কেনেকৈ ধৰণৰ এমসিকিউ আহে ঘূৰাই পকাই তাৰপিছত 2 নম্বৰ যে মেণ্ডেলা লাৰ্নড দ্যাট courage is not an absence of fear but triumph over it গতিকে triumph over it এটো ঠিক আছে গতিকে দুটা শুদ্ধ গতিকে কত আছে অপচন এ স্টেটমেন্ট 1 ট্ৰু এন্ড স্টেটমেন্ট 2 ইজ ফলস অপচন এ নহব অপচন ডি হ'ব যে অপচন ডি টো শুদ্ধ হ'ব স্টেটমেন্ট 1 এন্ড স্টেটমেন্ট 2 আর ট্ৰু হসা দুটাই ঠিক আছে ডি নম্বৰ হ'ব শুদ্ধ উত্তৰ এনেকুৱা ধৰণৰ কিন্তু প্ৰশ্ন পৰীক্ষাত আহিব এতিয়া 8 নম্বৰ প্ৰশ্ন যে man's goodness is a flame that can be hidden but never extinguished in this line from long walk to freedom provide a word that has same meaning with the underline word গতিকে যেটো আন্ডারলাইন কৰা আছে এক্সটিংগুইশ ইয়াৰ অৰ্থটো কি বুজাইছে গতিকে পুট আউট নে সাপোজ নে স্টার্ট আউট নে ইগনাইট মানে জ্বলোৱা বস্তু কিবা গতিকে যেটো এক্সটিংগুইশ আছে এটো এক্সটিংগুইশ মানে নুমুৱা গতিকে এটো কি হ'ব পুট আউট হ'ব অপচন এ হ'ব শুদ্ধ উত্তৰ 9 নম্বৰ প্ৰশ্ন যে when did Mandela এটো 2 নম্বৰৰ কাৰণে প্ৰশ্নটো দিছো মই ইয়াত So when did Mandela begin to hunger for freedom? গতিকে আমি আনসার কৰিম Mandela began to hunger for freedom in 1893 এইটো এমসিৰ কাৰণে আহে আৰু লিখিম 2 নম্বৰৰ কাৰণে আহে এইটো প্ৰশ্ন যে Mandela realized as a child that his and all black people's freedoms were being constrained his passion for personal emancipation became a desire for the release of his people গতিকে তোমালোকে অকমান বনাইও লিখিব লাগিব কিয়নো কোশ্চেন প্যাটাৰ্ন কিন্তু অকমান বনাইও আহিব পাৰে সেম আনসাৰে হ'ব কিন্তু জাস্ট কোশ্চেনটো অকমান পেজ লগাই দিব তোমালোকে এই পেজটো ধৰি অকমান কৰিবা আনসাৰখিনি সেমই থাকিব ঠিক আছে অলপমান মিলাই দিবা হৈ যাব নহলে এনেকৈ আহিব গতিকে মই চেষ্টা কৰিছো সেম টু সেম তোমালোকৰ কমন পৰি যাব ঠিক আছে 10 নম্বৰ প্ৰশ্ন যে হোৱাট ইজ দা কাৰেজ অ্যাকৰ্ডিং টু মেণ্ডেলা আমি উত্তৰ কৰিম 2 নম্বৰৰ কাৰণে আহে প্ৰশ্নটো যে as per Mandela courage means there is no presence of fear but to get victory over odds মানে বেয়া সিচুয়েশনত আমি triumph over it যে হেতুৱে তাৰপিছত লিখিম যে a man can be brave not when he doesn't feel fear or is not afraid of anyone or anything but at the time when he conquers or get victory over their fear গতিকে যেতিয়া over fear triumph over it যেতিয়া ভয়ক বাদ দি যেতিয়া ভিক্টৰি পায় জিকে এইটোৱে হৈছে মেইন কাৰেজ ঠিক আছে মানে শক্তি বা
এটা আত্মবিশ্বাস 11 নম্বৰ যে হোৱাট একৰ্ডিং টু মেণ্ডেলা ৱাজ দ্য গ্ৰেটেষ্ট ৱেল্থ অফ হিজ কাণ্ট্ৰি গতিকে যিটো কাণ্ট্ৰিৰ ৱেল্থ আছে ৱেল্থটো কি বুজাইছে মেণ্ডেলাৰ হিচাপে আমি আনসাৰ কৰিম নেলছন মেণ্ডেলা বিলিভ দ্যাট দ্য গ্ৰেটেষ্ট ৱেল্থ অফ সাউথ আফ্ৰিকাছ ৱাজ ইটছ পিপুল গতিকে যিবিলাক মানুহ আছে সেইটোৱে হৈছে গ্ৰেটেষ্ট ৱেল্থ মানে সম্পত্তি তাৰপিছত লিখিম যে হি অফটেন emphasize the importance of human dignity, equality, and the potential of individuals to contribute to society. Yet dignity comma diba. Dignity, equality, and the potential of individuals to contribute to society. ঠিক আছে এটা 12 নম্বৰ প্ৰশ্ন MCQ হিচাপে দিছো মই এটো ইম্পৰ্টেন্ট যে which of the following is required to create height of character according to Mandela গতি height of character যেতিয়া চাবা তেতিয়া কি দিবা depth of operation কত আছে হেতু বিচাৰিবা গতি অপচন সি হৈ যাব শুদ্ধ উত্তৰ depth of operation ঠিক আছে সি হ'ব শুদ্ধ উত্তৰ এতিয়া তোমালোকে চাবা কিতাপত পেজ নম্বৰ 21 ত চাবা oral comprehension check দি আছে তাতে এক নম্বৰ প্ৰশ্ন এতিয়া কিতাপৰ প্ৰশ্নখিনি চাও আমি যি ভিতৰুৱা MCQ থাকে হেবিলাক মই কৰিলো তোমালোকে এইখিনি পঢ়িবা পাৰ্ট 2 ধুনিয়াকে ৰেডি হৈ যাব ঠিক আছে এতিয়া আৰু বাকি প্ৰশ্নখিনি আমি এতিয়া উত্তৰ কৰো এক নম্বৰ প্ৰশ্ন দিছে পেজ নম্বৰ 21 ৰ সো হোৱাট ডিড দা মিলিটাৰী জেনাৰেল ডু হাউ ডিড देयर এটিটিউড চেঞ্জ এন্ড হোৱাই যে মিলিটাৰী জেনাৰেল কি কৰিছিল আৰু তেওঁৰ এটিটিউডটো কেনেকৈ চেঞ্জ হৈছে আৰু কিয় চেঞ্জ হৈছে সো আমি আনসাৰটো কৰি মানে ধৰে যে the highest military general of South African Defense Force salute Mandela and pledged their loyalty which was of great significance as during Apartheid era they would have arrested him গতি তেওঁ যে Apartheid আসলে মিলিটাৰী জেনাৰেল আছিল তেওঁ ইহক মানে মেণ্ডেলাক এৰেষ্ট কৰিব পাৰিলে যেহেতু তেওঁ কি তেওঁৰ বিৰুদ্ধে গৈ প্ৰেসিডেন্ট হৈছে বা প্ৰেসিডেন্ট হ'ব চেষ্টা কৰিছিল কিন্তু হেতু কৰাৰে তেওঁ লয়ালিটি দেখাইছিল নহয় আপুনি প্ৰেসিডেন্ট গতিকে আপোনাক সেলিউট কৰিছে ঠিক আছে তাৰপিছত লিখিম The change in their attitude was because of struggle and sacrifice put in by many heroes of South Africa. The struggle not only ensured the freedom of a nation struggling with Apartheid, but yet T2 উঠানে আর উঠিছে বাদ দিবা but brought a change in mindset of many. He believed that love can also be taught and human being is naturally inclined towards love rather than hate. So গতিকে যে হিউম্যান বিং আছে তা মেণ্ডেলা বহুত কষ্ট কৰিছে আৰু বহুত মানুহ ঢুকাইছে হেতু মুভমেন্টত হেতু যি যুদ্ধ কৰিছিল তো গতিকে সেই কাৰণে হেতুক স্যাক্রিফাইস কৰাৰ কাৰণে মিলিটাৰী জেনাৰেল কি কৰিছিল হেতুক সেলিউট কৰিছে ঠিক আছে এতিয়া 2 নম্বৰ প্ৰশ্ন যে হোৱাই ওয়াৰ টু ন্যাশনাল এনথেমস সাং গতিকে কিয় দুটা ন্যাশনাল এনথেম গোৱা হৈছিল আমি আনসাৰ কৰিম তোমালোকে চাইছা মই এক্সট্ৰা প্ৰশ্ন বনাই দিছো হেতু কেনেকুৱা ধৰণৰ প্ৰশ্ন হেতু কেনেকুৱা ধৰণৰ প্ৰশ্ন কিতাপত ডাইৰেক্ট দিছে গতিকে ডাইৰেক্ট প্ৰশ্ন নাহে তোমালোকে অকমান ঘূৰাই পেছাই দিব ঠিক আছে এনসাৰটো কৰিম অন দা auspicious occasion of the inauguration to national anthem one by the white and other by black symbolizing the equality of blacks and whites were sung গতিকে কলা মানুহ আৰু বগা মানুহ কাৰণে গোৱা হৈছিল এটো এমসিৰ কাৰণে চাবা ঠিক আছে এতিয়া 3 নম্বৰ প্ৰশ্ন হাউ ডাজ মেণ্ডেলা ডেসক্ৰাইব দা সিস্টেম অফ গভৰ্নমেন্ট ইন হিজ কান্ট্ৰি গতিকে যেটো গভৰ্নমেন্টৰ কান্ট্ৰি কেনেকৈ ডেসক্ৰাইব কৰিছিল এক নম্বৰ দিছে ইন দা ফার্স্ট ডিকেড এন্ড ইন দা ফাইনাল ডিকেড অফ 20th century গতিকে প্ৰথম ডিকেড আৰু 20th century কেনেকুৱা ধৰণৰ গভৰ্নমেন্ট আছিল সো আমি আনসাৰটো কৰিম যে আনসাৰ যে ইন দা ফার্স্ট ডিকেড অফ দা কান্ট্রি বা century the whites erected a system of racial domination against the black thus creating the basis of one of the hardest and most inhuman societies the world had never known মানে কথাটো কি বুজাইছে যে প্ৰথম ডিকেড আছিল ফার্স্ট ডিকেডত কি কৰিছিল ব্ল্যাক পিপল বৰক অত্যাচাৰ কৰিছিল হোয়াইট পিপল বৰে তাৰ পিছত যেতিয়া আমি 20th century চাম 2 নম্বৰ যে in the final decade of 20th century the previous system had been overturned and replaced by one which recognized rights and freedom of all people regardless of color of their skin so পিছলৈ 20th century কি হলে নেলসন মেণ্ডেলা যেতিয়া প্ৰেসিডেন্ট হলে তেতিয়া যি বগা পিপল বগা মানুহ কলা মানুহৰ কাৰণে যেটো ভেদাভেদ আছিল ভেদাভেদটো নষ্ট কৰি সকলোৱে একেই কৰাই দিলে ঠিক আছে গতিকে এইটোই আছিল ডিফারেন্স এতিয়া 4 নম্বৰ প্ৰশ্নটো দিছে যে what does courage mean to Mandela answer কৰিম
For Mandela, courage does not mean the absence of fear, but a victory over fear. According to him, brave men need not be fearless, but should be able to conquer fear. So আগতে এনেকা ধৰণৰ মই প্ৰশ্ন দিছো এক্সট্ৰাকে ইয়াতো উল্লেখ আছে গতি হেইটোৰ আনসাৰ মই বেলেগ ধৰণে দিছো হেইটোৰ আনসাৰ বেলেগ ধৰণে দিছো তোমালোকৰ যেটো ভাল লাগে হেইটো আনসাৰ কৰিবা কিন্তু প্ৰশ্নটো ঘূৰাই পকাই দিলে আনসাৰটো একেদৰে লিখিবা সেই কাৰণে মই দুটাকে দিছো যাতে তোমালোকে বুজি পোৱা যে এনেকৈ লিখিব লাগিব ভয় নাখাম যেনেকৈ আহিব ভয় নাখাবা ঠিক আছে এতিয়া 5 নম্বৰ প্ৰশ্ন যে which does Mandela think is natural to love or hate আমি আনসাৰ কৰিম for Mandela love come more naturally to the human heart than hate গতিকে যি ভাল পোৱা অটোমেটিক্যালি আহে কিন্তু যেটো বেয়া পোৱাটো নিজে পাব লাগে ঠিক আছে এতিয়া তোমালোকে চাবা পেজ নম্বৰ 24 ত oral comprehension check দিয়া আছে 1 নম্বৰ প্ৰশ্ন যে what twin obligations does Mandela mention গতিকে twin obligations যেটো দুটা ডিউটি আছিল কি আছিল আনসাৰ কৰিম যে Mandela mentions that every man has twin obligations. The first is to his family, parents, wife and children. The second obligation is to his people, his community and his country. গতে দুটা ডিউটি আছে এটা তোমাৰ পৰিবাৰক দেখা আৰু এটা হৈছে দেশক ভালকে শাসন কৰা বা ভালকে দেশক চলোৱা বা দেশৰ প্ৰতি দায়বদ্ধ যেটো কৰ্তব্য হেতু মানি চলা বা নিয়ম মানি চলা এতিয়া 2 নম্বৰ প্ৰশ্ন লাইক কৰিবা দে ভিডিওটো আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা তোমালোকে কিছুমান ক্লাস 7 8 9 4 বছৰৰ পৰা চাই আছা সাবস্ক্ৰাইব কিয় কৰা নাই সাবস্ক্ৰাইব কৰিবা 7 8 9 10 পালা গতিকে 3 বছৰৰ পৰা চাই আছা সাবস্ক্ৰাইব কৰিবা কিমান কম আৰু এইবাৰ লাষ্ট ইয়াৰ পিছত আৰু লগ নাপাম তোমালোকৰ যদি কিবা ভুল কৰি থাকো তোমালোকে মাফ কৰিবা দে মই পিছলৈ আৰু সময় নাপাব পাৰো এইটো কথা হয়তো মনত নুঠিব পাৰে গতিকে আজি উঠিলে সো কলো আৰু যেহেতু এইটোই লাষ্ট বেস বেয়াও লাগে কেতিয়াবা মনত পৰিলে একো নাই তোমালোকক মই ধুনীয়াভাৱে পঢ়াই যাম তোমালোকে যাতে ৰিজাল্ট ভাল কৰা হেইটোৱে মোৰ মানে যি গুৰু দক্ষিণা হেইটোৱে মই গ্ৰহণ কৰিম তোমালোকে যেতিয়া ভাল ৰিজাল্ট কৰিবা মনত শুনি শান্তি লাগিব হেইটোৱে ভাল ঠিক আছে যি কি নহক 2 নম্বৰটো আমি এটা কৰি 2 নম্বৰ প্ৰশ্ন দিছে যে what did being free mean to Mandela as a boy and as a student how does he construct this transitory freedom with the basic and honorable freedoms গতিকে জি সাউথ আফ্ৰিকাত জি হোয়াইট পিপলৰ কি দবদপনি আছিল হেতু কেনেকে কলা পিপল হৈ নেলসন মেন্ডেলা কলা পিপল হৈ কেনেকে হেতু কমাইছিলে বহুত কষ্ট কৰিছিলে হেতুৰ ওপৰত আমাক দিছে এটা লৰাই কেনেকে কৰিছিলে এজ এ ষ্টুডেন্ট এজ এ বয় আমি আনসাৰ কৰিম যে লাইক এনি আদাৰ কিড ফৰ মেন্ডেলা ফ্ৰীডম মিন টু মেক মেৰি এণ্ড এনজয় দা পিসফুল লাইফ ওয়ান্স one become an adult ethic of child look like transitory because most of the childish activities were wasteful from an adult's perspective once you are adult you have to earn a livelihood to bring the bacon home it's only then when you get an honorable extents in the family and in the society গতি কৈছে এতিয়া নেলসন মেন্ডেলা সৰু আছিল তেতিয়া কি যে ডাঙৰ হৈ বিয়া পাতিম আৰু ভালে ভালে খাম কিন্তু লাহে লাহে যেতিয়া বয়স হ'ব ধৰিছে তেতিয়া ভাবিছে নহয় আমাক কাম কৰিব লাগিব বাকন আচ্ছা যে ব্ৰিং দা বাকন হোম মানে যি খোৱা বস্তু আছে এইবিলাক ঘৰলৈ আনিব লাগিব ইনকাম কৰি পেলাই আৰ্ন কৰি পেলাই ঠিক আছে আৰ্ন মানে ইনকাম কৰি পেলাই এতিয়া 3 নম্বৰ প্ৰশ্ন যে ডাজ মেন্ডেলা থিংক দা অপ্ৰেছৰ ইজ ফ্ৰী why not গতিকে অপ্ৰেছৰ টু ফ্ৰী যদি why কিয় নহয় হেতু আমাক কৈছে আমি আনসারটো কৰিম যে Mandela does not think that the oppressor is free because according to him an oppressor is a victim of hatred who is behind the bars of prejudice and narrow mindedness he realized that both the oppressor and the oppressed are robbed of their humanity and peace গতিন মেন্ডেলা কি কৰিছিল এটো ভাবা নাছিল কিয়নো যে অপ্ৰেছৰ থাকে হেবিলাক কিন্তু ফ্ৰী নাছিল এইবিলাক ভিকটিম হয় হেট্ৰেটৰ বেয়া পোৱাৰ এটা ভিকটিম হয় ঠিক আছে এতিয়া তোমালোকে সাবা তলত থিংকিং এবাউট দা টেক্সট দিয়া আছে 1 নম্বৰ প্ৰশ্নটো দিছে যে why did such a large number of international leaders attend the inauguration what did it signify the triumph of very important আমি আনসার কৰিম অকমান যে to be the part of the inauguration international leaders showed a gesture of solidarity from international community to the idea of end of apartheid it was the significance of the victory of good over evil and triumph of a tolerant society without any discrimination so গতিকে নেলসন মেন্ডেলা কোনো ডিসক্রিমিনেশন মানে উসনিস নাচাই সকলোকে একে সমানে চাইছিলে হেইটোৱে বুজাইছে ঠিক আছে
লাইক কৰিবা ভিডিঅ'টো আৰু শ্বেয়াৰ কৰিবা যিসকলৰ বন্ধু বান্ধৱ আছে বন্ধু বান্ধৱী শ্বেয়াৰ কৰি দিবা ঠিক আছে যে আপেল ছাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব দিছে সেইকাৰণে শ্বেয়াৰ কৰিলে চাবা দেই ইম্পৰ্টেণ্ট ভিডিঅ'টো 2 নম্বৰ প্ৰশ্ন যে হোৱাট ডাজ মেণ্ডেলা মিন when he say he is simply the sum of all those African patriots who had gone before him আমি আনসার কৰিম যে by saying that he is simply the sum of all those African patriots Mandela wants to pay his tribute to all the people who have sacrificed their lives for the sake of freedom he says that he is grateful to those who had gone before him because those heroes of past had paved the path of cooperation and unity for him. Therefore, he could try to come to power to bring equality for his people with their support. মানে কি বুজাইছিলে যিবিলাক তাতে মাৰ্ট্ৰাইট আছে মানে যিবিলাক যুদ্ধ কৰি যে হোৱাইট পিপলৰ লগত যুঁজি মৰিছে সেইবিলাক যেতিয়া প্ৰেসিডেন্ট হৈছে নেলসন মেণ্ডেলা তেতিয়া তেওঁলোকৰ কথা সোঁৱাৰাই কৈছে যে তেওঁলোকৰ কাৰণে আমি এনেকুৱা হৈছো গতি তেওঁলোকক বহুত তেওঁলোকৰ যেটো যি শহীদ আছে যি নিজৰ প্ৰাণটো দি পেলাই দেখক বা ইহতৰ যি কি আছে অধিকাৰটো লৈছে গতিকে এইবিলাক অথলে যোৱাৰাই তেওঁলোকক ধন্যবাদ জনাইছে যে তেওঁলোকে যি কাৰণে মৰিছে সেই কাৰণটো ফুলফিল হৈছে ঠিক আছে এতিয়া 3 নম্বৰ প্ৰশ্ন So, would you agree that the depth of oppression create height of character? How does Mandela illustrate this? Can you add your own example to this agreement? So, গতিকে যেটো নেলসন মেণ্ডেলা কৈছিলে যে depth of oppression মানে হৈছে height of the character. গতিকে এইটো বিষয়ে তুমি কি বুজা? আমি আনসার কৰিম যে I agree with the statement that depth of oppression create height of character. Nelson Mandela illustrated this by giving example of great heroes of South Africa like Oliver Tambo, Walter Sisulu and others who were inspired to sacrifice their lives in the long freedom struggle. গতিকে সকলোকে কৈছে ঠিক আছে depth of oppression to কি হয় height of the character হয় কিয়নো যি সকলে মৰিছে বা শহীদ হৈছে তেওঁলোকৰ কথা উল্লেখ কৰিছে এনেকুৱা অলিভাৰ টাম্বো আৰু ওয়াল্টাৰ সিসলু তাৰপিছত লিখিম যে India is full of such examples during our freedom struggle there was a galaxy of leaders of great characters and the oppressor of British rule created and encouraged people of noble character like Mahatma Gandhi, Lala Lajpat Rai, J.L. Nehru, Chandrasekhar Azad, Sardar Bhagwat Singh, many more. If we compare them with the equality of political leaders India is having today, then Nelson Mandela seems to be absolute right. So, গতিকে নেলসন মেণ্ডেলা তো কি কৈছে আমাৰ যিবিলাক আমাৰ যেতিয়া দেশ স্বাধীন হৈছে তেতিয়া কি মহাত্মা গান্ধী লালা লাজপত ৰায় এইবিলাক কি শহীদ হৈছিলে ঠিক আছে বহুত কষ্ট কৰিছিল যুঁজিছিলে ইংৰাজৰ বিৰুদ্ধে এই কাৰণে কৈছে যে যি ডেপথ অফ অপাৰেশন আছে হেতু হাইট অফ দ্য ক্যাৰেক্টাৰক বুজায় এতিয়া 4 নম্বৰ প্ৰশ্ন যে how did Mandela's understanding of freedom change with the age and experience যে এতিয়া সৰু কালত কি এইবিলাক ভবাই নাছিলে কিন্তু লাহে লাহে যেতিয়া এজ হৈছিলে কেনেকৈ তেওঁৰ এক্সপেৰিয়েন্স অভিজ্ঞতাটো চেঞ্জ হৈছে বা সলনি হৈছে আমি উত্তৰ কৰিম with age and experience Mandela understood the real meaning of freedom as a young boy he thought that he was born free and believed that as long as he obeyed his father and abided by the custom of his tribe he was free in every possible manner. As he grew older, freedom to raise a family and freedom to earn livelihood started dominating his thought. Gradually, he realized that he was selfish during his boyhood. He slowly understood that it was not just his freedom that was being curtailed, but the freedom of all blacks. It was the freedom from fear and prejudice. Age and experience widened his perspective of freedom. মানে কথা হার বুঝাইছে তেতিয়া নেলসন মেণ্ডেলা যেতিয়া সৰু আছিল ভাবিছিল মই ডাঙৰ ঢিগল হম মা দেউতাৰ কথা থাকি আমাৰ নিজৰ ট্ৰাইবতে থাকিম কিন্তু যেতিয়া ডাঙৰ হলে বয়স হলে তেতিয়া ভাবিলে কি দেখিলে যে যিবিলাক কলা মানুহ আছে সেইবিলাকক ডিসক্ৰিমিনেশন কৰি আছে মানে যিবিলাক বগা মানুহ আছে সেইবিলাক পাত্তাই দিয়া নাই ঠিক আছে দবাই আছে পুৰা দবদবনি বগা মানুহবিলাকৰ তেতিয়া ভাবিছে না মোৰ কাৰণে নহয় মই সেলফিশ হলে নহব মোৰ কাৰণে নহয় মই এইবিলাক মানুহৰ কাৰণে নেক্সট যিবিলাক প্ৰজন্ম আহিব সেইবিলাকৰ কাৰণে মই ভাল কৰি থৈ যাম যাতে আৰু এনেকুৱা যিবিলাক দবদবনি আছে দবদবনিটো যাতে হোয়াইট পিপলৰ না থাকে সবৰে যাতে একে থাকে বুজি পাইছা
এতিয়া 5 নম্বৰ প্ৰশ্ন যে হাউ ডিড মেণ্ডেলাছ হাংগাৰ ফৰ ফ্ৰীডম চেঞ্জ হিজ লাইফ গতিকে যেটো হাংগাৰ আছিলে যে ফ্ৰীডম অৰ্থাৎ স্বাধীনতাৰ কাৰণে যেটো ভোকা আছিলে এটো কেনেকে তাৰ লাইফ চেঞ্জ কৰিছে আমি উত্তৰ কৰিম যে মেণ্ডেলা ৰিয়েলাইজড ইন হিজ ইউথ that it was not just his freedom that was being curtailed but the freedom of all blacks. This changed the fearful man to a fearless rebel. He sacrificed the comforts of a settled family life to fight for a greater cause. He joined the African National Congress. গতি তেওঁ কোনটো পাৰ্টিত পৰা খেলিছিলে আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ এইটো এমচিৰ কাৰণে আহে কিন্তু তাৰপিছত লিখিম আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ এণ্ড this changed him from a frightened young man into a bold one who fought against racial prejudice. মানে তেওঁ ভাবিছিলে যে মই ধুনীয়া ফ্যামিলি জন্ম হৈছো মই লাহে লাহে মোৰ জীৱন যাপন কৰিম মই মৰিম কিন্তু কলা মানুহৰ স্বাধীনতাৰ কাৰণে তেওঁ যুঁজিছিলে যি তেওঁৰ কমফৰ্ট আছিলে সেই কমফৰ্ট অৰ্থাৎ যি শান্তি বা ধুনীয়াভাৱে জীৱনটো চলাব পাৰিলে হয় কিন্তু এইটো নিবিচাৰি বগা পিপলৰ লগত কি কৰিছিলে যুদ্ধ কৰিছিলে তৰ্ক কৰিছিলে আৰু কেচাল কৰিছিলে তেনেকুৱা কেচাল কৰি নিজৰ ৰাইটটো লৈছে অধিকাৰটো লৈছে ঠিক আছে সো এইখিনি আসলে মই আশা কৰিছো তোমালোকে ধুনীয়াকে পাঠটো বুজি পাইছা মই বহুত চেষ্টা কৰিছো যে তোমালোকে এইটোৰ পৰা যথেষ্ট তোমালোকে আৰু বেলেগ যাতে ভিডিও চাব নালাগে আৰু বেলেগ যাতে পঢ়িব নালাগে মই চেষ্টা কৰিছো ইয়াৰ পৰা তোমালোকে কমন পাই যাব ঠিক আছে এই কাৰণে মই এমসিকিউ এক্সট্ৰাকে প্ৰশ্ন দি দিছো তোমালোকে যদি সময় পোৱা আৰু পঢ়িবা আৰু যদি সময় নপোৱা এইখিনি মুঠতে চাবা ঠিক আছে এই কাৰণে মোৰ ভিডিওবিলাক আপিএল ৰহমান মোৰ নাম সেইবিলাক মোৰ ভিডিওবিলাক চাবাই ঠিক আছে তাৰ পিছতহে তোমালোকে কিতাপ পঢ়িবা বেলেগ কিবা পঢ়িবা ঠিক আছে যি কি নহক আমি নেক্সট ভিডিওত নেক্সট চেপ্টাৰটো কৰিম তোমালোকে ডেসক্ৰিপচনত দিয়া থাকিল নহলে স্ক্ৰিনত উঠিব আৰু মই প্লেলিষ্ট বনাই দিছো ক্লাছ 10 ৰ ইংৰাজীৰ কাৰণে যেনেকৈ মই ক্লাছ 7 8 9 ত থাকোতে প্লেলিষ্ট বনাইছো তেনেকৈ ইংলিছৰ আছে গণিতৰ আছে বিজ্ঞানৰ আছে সব বিলাকৰ প্লেলিষ্ট বনাই দিয়া আছে ঠিক আছে তোমালোকে জাস্ট চাবা চালে তোমালোকে একেৰাহে পাই থাকিবা বস্তুখিনি সো আজিলৈকে আহোতে বাই বাই টেক কেয়াৰ আৰু কমেন্ট কৰিবাচোন কিবা বুজি নাপালে